এই শিবসাগৰ জিলাৰ চাৰিলেনযুক্ত পথ নিৰ্মাণৰ নামত চূড়ান্ত বিসংগতি বহুৱালি কৰিছে সংশ্লিষ্ট ঠিকাদাৰ প্ৰতিষ্ঠানসমূহে। বিগত সময়ছোৱাত আমি দেখুৱাইছিলোঁ কি ধৰণে বিসংগতিপূৰ্ণভাৱে নিৰ্মাণ কৰিছিলে। মই বৰ্তমান উপস্থিত আছোঁ শিবসাগৰৰ ভটিয়াপাৰত আৰু ইয়াত চাৰিলেনযুক্ত পথ নিৰ্মাণৰ নামত চূড়ান্ত বিসংগতি তথা অনিয়মৰ আশ্ৰয় লৈছে শিবা হলালকা নামৰ এটা ঠিকাদাৰ প্ৰতিষ্ঠানে। নিৰ্মাণৰ দুমাহৰ পিছতেই ভাগি তথৈবচ হৈ পৰিলে চাৰিলেনযুক্ত পথ। মই ইয়াত দেখুৱাইছোঁ এয়া হৈছে চাৰিলেনযুক্ত পথ, যিটো পথ যাতায়াতৰ বাবে মুকলি কৰি দিয়া দুমাহ হৈছিলে নতুনকৈ নিৰ্মাণ কৰা, কিন্তু বৰ্তমান এই অৱস্থা পথৰ ভাগি ইয়াত চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে। এই নতুনকৈ নিৰ্মাণ কৰা পথটো বখলা বখলে এৰিছে, ইয়াৰ কাৰ্পেটিং দ দ গাঁত সৃষ্টি হৈছে, বহি গৈছে সম্পূৰ্ণ পথটো। আচলতে ইয়াত যিধৰণে প্ৰাৰম্ভিক কাম কাজ কৰি ল'ব লাগিছিলে, ইয়াৰ যি গেলা বোকা আঁতৰাই ল'ব লাগিছিলে, সেইবিলাক নকৰাৰ ফলত বৰ্তমান এই অৱস্থা। মই বৰ্তমান আটাচুৰ একাংশ বিষয়ববীয়া আছে, সদায় মাত মাতি আহিছে তেওঁলোকে। তেওঁলোকৰ হাতত এয়া দেখিছে, এয়া হৈছে পথৰ পৰা এৰি অহা ইয়াত ইয়াৰ কাৰ্পেটিং আটাচুৰ বিষয়ববীয়া আছে। কি ক'ব পাৰ্থ? আচলতে আপোনালোকক আমি এটা দেখাইছোঁ, এইটো এটা তেওঁলোকে কামৰ এটা সৰু এটা নমুনাও আমি দেখাইছোঁ। এনেধৰণে আপোনাৰ বখলা বখলকৈ আপোনাৰ গোটেই এই পথছোৱা এৰাই গৈছে। যদি অসমৰ প্ৰতিটো প্ৰান্তত যদি পথ নিৰ্মাণৰ কামো যদি শেষ হৈ যায়, কিন্তু শিৱসাগৰ এই পথছোৱা কিন্তু কোনো কাৰণতে শেষ নহয়। কোম্পানী আহিছে আৰু কোম্পানী গুচি গৈছে, আৰু যিটো কোম্পানী বৰ্তমানে কৰ্মৰত অৱস্থাত ইয়াত প্ৰতিষ্ঠান আছে, সেই প্ৰতিষ্ঠানটো আচলতে কাম কৰাত কোনো ধৰণে তেওঁলোক সফল হ'ব পৰা নাই। আজি দুদিনমান পূৰ্বে ভটিয়াপাৰত এটা এনেকুৱা ধৰণৰ এটা ৰাস্তা যাতায়াতৰ বাবে মুকলি কৰি দিছিলে, আৰু তাৰ দুদিন চাৰিদিন পিছতে সেই ৰাস্তাটো গোটেই বাবলিং কৰি বখলা বখলা এৰাই গুচি গ'ল। আজি এই ৰাস্তাটো যদি আপোনালোকে চায়, তেওঁলোকে নিৰ্মাণ কৰি থকা এই ৰাস্তাটো চায়, এই ৰাস্তাটো দুদিন কিছুদিন পূৰ্বে ইয়াত যাতায়াতৰ কাৰণে ৰাইজৰ কাৰণে মুকলি কৰি দিছিলে, কিন্তু আজি গোটেই ৰাস্তাটো বাবলিং কৰি ফাট মেলি পানি গোটেই ৰাস্তাটো বখলা বখলকৈ এৰাই গৈছে। আচলতে এই পথসমূহ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত তেওঁলোকে যেনেধৰণৰ যাৱতীয় কাৰ্যকলাপসমূহ সমাপন কৰিব লাগে, যেনে ধৰক আপোনালোকৰ তলত যিসমূহ ধূলি থাকে বা আপোনাৰ বোকা মাটি থাকে, এই বোকা মাটিসমূহ আমি জনাত তেওঁলোকে কোনো ধৰণৰ পৰিষ্কাৰ পৰিচ্ছন্নতা কৰা নাই, আৰু কেৱলমাত্ৰ পথ নিৰ্মাণ কৰিব লাগে বুলিয়ে তেওঁলোকে পথ নিৰ্মাণ কৰাৰ ফলশ্ৰুতিতে এনেধৰণৰ ৰাস্তাবোৰে আপোনাৰ প্ৰতি মুহূৰ্তত ৰাস্তাবোৰ এটা বেয়া মৃত্যুমুখলৈ গতি কৰিছে আমি গম পাইছোঁ। আৰু এই পথসমূহ আচলতে চোৱা চিতাৰ দায়িত্ব যিসমূহ ব্যক্তি থাকে বা যিসমূহ প্ৰটকল সাধাৰণতে থাকিব লাগে, সেই প্ৰটকলবোৰ আচলতে ধোঁৱা চকল উঠিছে নেকি, আমি সেই কথাটো আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ। কোন কোন ঠিকাদাৰ প্ৰতিষ্ঠানৰ ওপৰত এই প্ৰতিষ্ঠানবোৰৰ ওপৰত তীক্ষ্ণ নজৰ দিবলগীয়া প্ৰতিষ্ঠানসমূহৰ কৰ্মচাৰীসকল ক'ত থাকে, এই কথাটো আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ। আমি সন্মানীয় মন্ত্ৰী মহোদয় আৰু পোনপ্ৰথমে আমি অসমৰ মুখ্যমন্ত্ৰী মহোদয়ক এবাৰ আমি ইয়াৰ পৰা এটা অনুৰোধ কৰিব বিচাৰিছোঁ যে এই পথ নিৰ্মাণৰ কামটোত ক'ত কেনা লাগি আছে, এইটো যাতে তেওঁলোকে যে দৃষ্টি প্ৰদান কৰি খুব আমাক সময় দিব বুলি আশা ৰাখিছোঁ। হয়, 2021-22 বৰ্ষৰ ভিতৰতে সম্পূৰ্ণ কৰিব লাগিছিলে এই 44 কিলোমিটাৰ জুৰি যি পথ নিৰ্মাণৰ কাম চলিছে, চাৰিলেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কৰিব লাগিছিলে, কিন্তু সেয়া সময়মতে কৰাটো দূৰৈৰ কথা। বৰ্তমান ভঙাকৈ ভাঙি আছে, পুনৰ নিৰ্মাণ কৰিছে, পুনৰ ভাগিছে। আচলতে কিয় এনে হ'বলৈ পাইছে? ৰাষ্ট্ৰীয় ঘাইপথ আন্তঃগাঁথনি উন্নয়ন প্ৰাধিকৰণে কোনো ধৰণৰ ইয়াত নিৰীক্ষণ কৰা নাই, যাৰ বাবে এনেধৰণৰ বহুৱালি কৰিছে সংশ্লিষ্ট ঠিকাদাৰ প্ৰতিষ্ঠানে, মই মতালিৰ কাম কৰিছে আৰু যাৰ ফল ভোগ কৰিছে কিন্তু সৰ্বসাধাৰণ জনতাই। অপব্যয় হৈছে ৰাজকোষৰ ধন, অপব্যয় হৈছে সময়। কেতিয়া সঠিক পদক্ষেপ ল'ব উৰ্ধতম কৰ্তৃপক্ষই সেয়া কিন্তু ডাঙৰ প্ৰশ্ন।